Hello everyone. সকলোকে স্বাগতম আন এটা নতুন ভিডিও লৈ। এইটো ভিডিওত আজি আমি আলোচনা কৰিম এই 3 দিনত কেনেকৈ সোশ্যাল সায়েন্স পঢ়িলে তোমালোকে 100% এটেম্প কৰি থৈ আহিব পাৰিবা আৰু সোশ্যাল সায়েন্স পঢ়াৰ ট্ৰিক কেনেকৈ সোশ্যাল সায়েন্স পঢ়িব লাগে কেনেকৈ সোশ্যাল সায়েন্স পঢ়িলে যিকোনো প্ৰশ্ন আহিলে তোমালোকে বনাই লিখিব পাৰিবা কাৰণ তোমালোকে লাষ্ট 2 বছৰৰ পৰা দেখি আহিছা বহুতো প্ৰশ্ন তোমালোকক বনাই লিখিব লগা হৈছে যেহেতু ডাইৰেক্ট বস্তুবোৰ কিতাপৰ পৰা বহুত কম অহা দেখা গৈ আছে সো মই তোমালোকক এটা সিস্টেম দেখাই দিম কেনেকৈ সোশ্যাল সায়েন্স পঢ়িলে তোমালোকে যিকোনো প্ৰশ্নৰ উত্তৰ কৰি থৈ আহিব পাৰিবা এটাও প্ৰশ্ন তোমালোকে এৰি নাযাব তোমালোকে ভিডিওটি শেষলৈকে চাই থাকিবা সোশ্যাল সায়েন্স পঢ়াৰ ট্ৰিক মই তোমালোকক সুন্দৰকৈ ইয়াত বুজাই দিম আৰু এটা চেপ্টাৰ পঢ়ি কেনেকৈ এটা মানে চেপ্টাৰ এটা পঢ়িলে তোমালোকে সেই চেপ্টাৰৰ যিকোনো প্ৰশ্ন আহিলে তোমালোকে উত্তৰ কৰিব পাৰিবা সেইখিনি বস্তু মই তোমালোকক এই চেপ্টাৰটো বংগ বিভাজন ইতিহাসৰ এটা পাৰ্ট হয় বংগ বিভাজন আৰু স্বদেশী আন্দোলন এই পাৰ্টটো মই তোমালোকক পঢ়ি দেখাই দিম কেনেকৈ পঢ়িলে অতি কম সময়তে যেহেতু তোমালোকৰ বেছি সময় নাই মাত্ৰ 3 দিন আছে 13 তাৰিখত তোমালোকৰ সোশ্যাল সায়েন্সৰ পৰীক্ষা আছে সো এই 3 দিন কেনেকৈ ৰিভিজন কৰিবা কেনেকৈ সোশ্যাল সায়েন্স তোমালোকে ৰিভিজন কৰিবা কি বস্তু পঢ়িলে তোমালোকে অলপ স্মাৰ্টলি পঢ়িব লাগিব যেহেতু সময় কম আজি তোমালোকে পৰীক্ষা দি আহিছা সকলোৱে অলপ ৰেষ্ট লৈছা এতিয়া তোমালোকে ৰিভিজন কৰা ষ্টাৰ্ট কৰিব লাগিব ঠিক আছে আজি মই তোমালোকক পঢ়াৰ সিস্টেমটো দেখাই দিম আৰু অহাকালি মই তোমালোকক কোনবোৰ পাঠৰ পৰা দীঘল প্ৰশ্ন প্ৰতি বছৰে আহে কোনটো পাঠৰ কোনখিনি টপিকৰ পৰা প্ৰশ্ন আহে এমসিকিউ শৰ্ট কোৱেশ্চনছ কোনখিনি এৰিয়াৰ পৰা বেছি আহি থাকে মই অহা দুদিনত তোমালোকক গোটেইখিনি বস্তু কমন দি কমপ্লিট কৰাই দিম সো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিবা বেল আইকনটো অন কৰি ৰাখিবা কাৰণ মই তোমালোকক কালি ৰাতিপুৱাৰ পৰাই তোমালোকে ভিডিও পাবা কমনৰ ভিডিও সো এতিয়া আমি আৰম্ভ কৰিম কেনেকৈ সোশ্যাল সায়েন্স পঢ়িব লাগে প্ৰথমতে যিকোনো পাৰ্ট এটা ষ্টাৰ্ট কৰাৰ আগতে তোমালোকে এইটো জানিব লাগিব যে পাৰ্টটোৰ কি বুজাইছে আমাক পাৰ্টটো আমাৰ পৰা কি বিচাৰিছে বা আমাক কি বুজাব ট্ৰাই কৰি আছে যেনেকৈ এই পাৰ্টটোৰ নাম হ'ল বংগ বিভাজন আৰু স্বদেশী আন্দোলন এই পাৰ্টটোৰ পৰা কি বস্তু পঢ়িব লাগিব আমাক পঢ়িলে আমাৰ যিকোনো প্ৰশ্ন আহিলে আমি উত্তৰ কৰিব পাৰিম যেনেকৈ ইয়াত এটা বাকচ দিয়া আছে তোমালোকে নিশ্চয় সকলোৱে দেখা পাইছে ইয়াত কি লিখা আছে মূল আলোচ্য বিষয় মানে এই পাঠৰ মূল বস্তুখিনি ইয়াত আছে তোমালোকে দেখা পাইছা মূল আলোচ্য বিষয় বুলি লিখাই আছে এই মূল আলোচ্য বিষয়ত কি আছে বংগ ভংগৰ পটভূমি তাৰ পিছত কি আছে স্বদেশী আন্দোলন জাতীয় সাহিত্য এনেকৈ যিমান কেইটা পয়েন্ট দিয়া আছে মূল আলোচ্য বিষয়ত তোমালোকে এই পাঠটো পঢ়িলে তোমালোকে নোটিস কৰিব লাগিব তোমালোকে এই কেইটা পয়েন্ট তোমালোকে বুজি পাইছানে নাই তোমালোকে অকল প্ৰশ্নৰ উত্তৰ যদি মুখস্থ কৰি যোৱা তোমালোকে কমন নপঢ়িলে তোমালোকে প্ৰশ্ন এৰি থৈ আহিব লাগিব এক্সাম চেণ্টাৰত তোমালোকে আনসাৰ কৰিব নোৱাৰিবা ইয়াত যেনেকৈ দিয়া আছে বংগ বিভাজন কি হয় তোমালোকে এইটো বুজিব লাগিব তেতিয়া কি হ'ব বংগ বিভাজনৰ পৰা যিকোনো প্ৰশ্ন আহিলে তোমালোকে নিজৰ ভাষাত নিজে বনাই লিখি থৈ আহিব পাৰিবা এই বংগ বিভাজনৰ যুক্তিখিনি তোমালোকে জানিব লাগিব সো আজি যেতিয়া তোমালোকে বস্তুখিনি ৰিভিজন কৰিবা তোমালোকে আগত যি পঢ়া আছিলে সেইখিনি বস্তু আগত ৰিভিজন কৰি লবা আৰু এই 3 দিনত কেনেকৈ এটা স্মাৰ্টলি তোমালোকে বস্তুখিনি কভাৰ কৰিব পাৰা যাতে 100% এটেম্প কৰি থৈ আহিব পাৰা তোমালোকে এই পাৰ্টটো আৰম্ভ কৰাৰ আগত এইখিনি বস্তু দেখি লবা যেনেকৈ বংগ ভংগৰ পটভূমি বংগ বিভাজন স্বদেশী আন্দোলনৰ ফলাফল এই ইয়াত ফলাফল আছে ফলাফল দুটা বা তিনিটা তোমালোকে দেখি ৰাখিবা ডাইৰেক্ট তোমালোকৰ কিতাপত দিয়া আছে তলত যে স্বদেশী আন্দোলন হোৱাৰ পিছত তাৰ ফলাফল কি আছিল তাৰ পিছত কি আছে জাতীয় সাহিত্য স্বদেশী আন্দোলন মুসলিম লীগৰ প্ৰতিষ্ঠা এই মুসলিম লীগৰ প্ৰতিষ্ঠাৰ বিষয়ে তোমালোকে প্ৰতি বছৰে প্ৰশ্ন আহে এই ফলাফলৰ পৰা প্ৰশ্ন আহে বংগ বিভাজনৰ পৰা প্ৰশ্ন আহিবই সেই কাৰণে তোমালোকে যদি এইখিনি বস্তু বুজি পোৱা এই কেইটা পয়েন্ট তোমালোকে নিজৰ ভাষাত বুজি লোৱাৰ চেষ্টা কৰিবা এইখিনি বস্তু তোমালোকে নিজৰ ভাষাত বুজি লোৱাৰ চেষ্টা কৰিলে কি হ'ব তোমালোকক এই পাঠৰ পৰা যিকোনো দীঘল প্ৰশ্ন দিলে তোমালোকে নিজৰ ভাষাত বনাই লিখি থৈ আহিব পাৰিবা ঠিক আছে ফাৰ্স্ট কাম তোমাৰ ফাৰ্স্ট স্টেপ হ'ল এইটো
ছ'চিয়েল চায়েন্স পঢ়াৰ ফাৰ্ষ্ট ষ্টেপ হ'ল প্ৰথম কাম এইটো তোমালোকৰ যে পাঠটোত কি ক'ব বিচাৰিছে আমাক সেইখিনি বস্তু আমালোকে যদি বুজি লওঁ তেতিয়াহে আমি যিকোনো বস্তু আমি যিকোনো উত্তৰ প্ৰশ্ন আহিলে আমি উত্তৰ কৰিব পাৰিম আমি প্ৰথমতে বুজি লোৱা হ'ল এইখিনি বস্তু যে এইখিনি বস্তু আমালোকক এই পাঠৰ পৰা জানিব লাগিবই আৰু এইকেইটাৰ বাহিৰত তোমালোকক প্ৰশ্ন নুসুধিব এইকেইটাই মেইন কাৰণ ইয়াত সেইকাৰণে লিখি দিছে মূল আলোচ্য বিষয় মানে মূল বিষয় এই পাঠৰ মূল বিষয় বস্তুখিনি এইখিনি যেতিয়া তোমালোকে কভাৰ কৰিবা তোমালোকে নিজে নিজক প্ৰশ্ন সুধিবা যে বংগ বিভাজন কি নিজে কোৱাৰ চেষ্টা কৰিবা বা লিখাৰ চেষ্টা কৰিবা যেহেতু সময় কম স্বদেশী আন্দোলন কি কোন জনত হৈছিলে ইয়াৰ ফলাফল কি হৈছিলে ঠিক আছে ইয়াৰ জাতীয় সাহিত্য কি মুছলিম লীগৰ প্ৰতিষ্ঠা কেতিয়া হৈছিলে কেনেকৈ হৈছিলে তাৰপিছত স্বদেশী আন্দোলনৰ অৱদান কি স্বদেশী আন্দোলন আৰু জাতীয় কংগ্ৰেছ এইকেইটা বস্তু তোমালোকে নিজকে প্ৰশ্ন সুধিবা যে এইকেইটা বস্তু মই বুজি পাইছো নে নাই যদি পোৱা নাই সেই হিচাপত তোমালোকে অলপ পাঠটো এবাৰ ওপৰে চাই যাবা যেহেতু সময় বেছি নাই তোমালোকৰ 13 তাৰিখত ছ'চিয়েল চায়েন্সৰ পৰীক্ষা আছে এতিয়া এইখিনি হোৱাৰ পিছত নেক্সট কি কৰিবা নেক্সট তোমালোকে ইয়াত চোৱা ব্ৰেকেটত এটা ইংৰাজী এটা নাম লিখা আছে তাৰ মানে এইখিনি ইম্পৰ্টেণ্ট হয় ইয়াত এটা চন দিয়া আছে তাৰ মানে ইম্পৰ্টেণ্ট হয় ইয়াত কি কৈছে ভাইচৰয় লৰ্ড নেথেলিয়ান কাৰ্জনৰ শাসনকালত 1899 চনৰ পৰা 1905ত সংগঠিত বংগ বিভাজন ভাৰতৰ ৰাজনৈতিক ইতিহাসৰ এটা যুগান্তকাৰী ঘটনা ইয়াত এটা চন দিয়া আছে ডাইৰেক্ট এই চনটোত যাবা যে সিপাহী বিদ্ৰোহ কেতিয়া হৈছিল 1857 খ্ৰীষ্টাব্দত হৈছিল এনেকৈ যিমানখিনি চন থাকে যিমানখিনি এনেকুৱা নাম থাকে সেইবোৰ বস্তু আগত তোমালোকে এবাৰ ওপৰে চাই যাবা ইয়াৰ পৰাই তোমালোকৰ এমসিকিউ শৰ্ট কোৱেশ্চনছ গোটেইখিনি কমন পৰিব আৰু এনেকৈ লাইনবোৰ এবাৰ চালে কি হ'ব তোমালোকক ষ্টেটমেন্ট বেস এমসিকিউ দিব ষ্টেটমেন্ট দি দিব ষ্টেটমেন্ট তোমালোকে গম পাইছা চাগে তোমালোকক সুধিব যে বংগ বিভাজন ভাৰতৰ স্বাধীনতা আন্দোলনৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় এই লাইনটো দিব এনেকৈ এটা লাইন দিব তাৰ পিছত এই লাইনটো এটা সেকেন্ড অপচনত এইটো উঠাই দিব যে ভাইসৰয় লৰ্ড নেথেলিয়ান কাৰ্জনৰ শাসনকালত কি হৈছিল বংগ বিভাজন হৈছিল এনেকৈ দিব দি তোমালোকক তলত সুধিব যে তলৰ কোনটো উক্তি শুদ্ধ বা তলৰ কোনটো উক্তি শুদ্ধ নহয় যেতিয়া তোমালোকে পাৰ্টটো পঢ়ি যাবা এনেকৈ লাইন বাই লাইন ওপৰে এবাৰ চাই যাবা তেতিয়া তোমালোকে ক'ব পাৰিবা যে কোনটো শুদ্ধ হয় বা নহয় তাৰ পিছত এনেকৈ যিমানখিনি চন নাম আছে এইখিনি এবাৰ দেখিবা হাইলাইট কৰিবা মনত থাকিব বেছিকৈ তাৰ পিছত নেক্সট কি কৰিবা তোমালোকে এনেকৈ ডাইৰেক্ট কিছুমান পয়েন্ট দিয়া আছে যেনেকৈ বংগ ভংগৰ পটভূমি আৰু এই বংগ ভংগৰ পটভূমিটো তোমালোকৰ মূল আলোচ্য বিষয়ৰ প্ৰথমটো পয়েন্ট এই বংগ ভংগৰ পটভূমি তোমালোকে ভালকৈ এবাৰ বুজি যাব লাগিব আৰু ইয়াত কিছুমান চন নাম দিয়া আছে এইবোৰ তোমালোকে হাইলাইট কৰি এবাৰ ওপৰে ৰিভিজন কৰি যাব লাগিব যেনেকৈ 1773 খ্ৰীষ্টাব্দত ইংলেণ্ডৰ চৰকাৰে নিয়ন্ত্ৰণকাৰী আইন অৰ্থাৎ ইংৰাজীত কি বুলি কোৱা হয় ৰেগুলেটিং এক্ট 1773 প্ৰৱৰ্তন কৰি বংগ প্ৰেসিডেন্সিৰ গভৰ্ণৰ পদটো গভৰ্ণৰ জেনাৰেল পদলৈ উন্নতি কৰিছিল এতিয়া তোমালোকক যদি এই প্ৰশ্নটো সেম এনেকৈ নিদিবও পাৰে তোমালোকক এনেকৈ সুধিব পাৰিব যে কোনখন আইনৰ জৰিয়তে বংগ প্ৰেসিডেন্সিৰ গভৰ্ণৰৰ পদটো গভৰ্ণৰ জেনাৰেললৈ উন্নতি কৰা হৈছিল বা পৰিৱৰ্তন কৰা হৈছিল কোনটো এক্ট তোমালোকে লিখিব লাগিব ৰেগুলেটিং এক্ট 1773 বা কি ইংলেণ্ডৰ চৰকাৰে এইটো এছামিছটো নালাগে ইংলিছটো তোমালোকে মনত ৰাখিব ৰেগুলেটিং এক্ট 1773 এনেকৈ যিমানখিনি তোমালোকৰ এনেকুৱা চন নাম আছে তোমালোকে এনেকৈ এবাৰ হলেও তোমালোকে ওপৰে চাই যাবা এই 3 দিনত তাৰ পিছত পাঠৰ ভিতৰত কিছুমান এনেকৈ বক্স দিয়া আছে হালধীয়া বক্স দিয়া আছে তোমালোকে গোটেইখিনি পাঠত দেখা পাবা এনেকৈ কিছুমান বক্স দিয়া আছে আৰু এই বক্সবোৰত কিছুমান ইম্পৰ্টেন্ট পয়েন্ট দিয়া আছে আৰু ইয়াৰ পৰাই তোমালোকক এমসিকিউ শৰ্ট কোৱেশ্চন সুধিব তেতিয়া তোমালোকে এনসাৰ কৰিব নোৱাৰিবা বহুতে এইখিনি বস্তু ইগনোৰ কৰি থৈ যাব পৰীক্ষাত সেইকাৰণে তেওঁলোকে ক'ব যে কমন পঢ়া নাই কিন্তু এইবিলাক তোমালোকে পঢ়িব লাগে কাৰণ ইয়াত বহুত গুৰুত্বপূৰ্ণ বস্তু দিয়া থাকে এক্সট্ৰা ইনফৰমেশ্যন দিয়া থাকে ইয়াত চোৱা কি কৈছে মোগল সম্ৰাট শাহ আলম 1759 খ্ৰীষ্টাব্দৰ পৰা 1806 খ্ৰীষ্টাব্দৰ আৰু ৰবাৰ্ট ক্লাইভৰ মাজত সম্পন্ন হোৱা এলাহাবাদ সন্ধিৰ যোগেদি ইষ্ট ইণ্ডিয়া কোম্পানীৰ বংগৰ লগতে বিহাৰ উৰিষ্যাৰ ওপৰত ৰাজনৈতিক
কৰ্তৃত্ব লাভ কৰাৰ পিছত এই তিনিটা অঞ্চল বংগ, বিহাৰ, উৰিষ্যা, বংগপ্ৰদেশত অন্তৰ্ভুক্ত কৰা হৈছিল। এই এলাহাবাদ সন্ধি যে আছে, এই এলাহাবাদ সন্ধি কেতিয়া হৈছিল? 1765 খ্ৰীষ্টাব্দত হৈছিল। এইটো মনত ৰাখিবা, ইয়াৰ পৰা তোমালোকে এইটো বস্তু গম পালা, এইটো ইম্পৰ্টেণ্ট হয়। আৰু এই চুক্তিৰ জৰিয়তে বংগ, বিহাৰ আৰু উৰিষ্যা কি কৰিছিল? বংগপ্ৰদেশত অন্তৰ্ভুক্ত কৰা হৈছিল। কোনটো চুক্তিৰ জৰিয়তে? এইটো কোনটো চুক্তি বা সন্ধিৰ জৰিয়তে? এলাহাবাদ চুক্তি বা সন্ধিৰ জৰিয়তে এই তিনিখন ৰাজ্য বংগদেশত অন্তৰ্ভুক্ত কৰা হৈছিল বা এক কৰা হৈছিল। এই বস্তুবোৰ তোমালোকক ষ্টেটমেণ্ট আকাৰত MCQ আকাৰত দিব, নাইবা ডাইৰেক্ট সুধিব এলাহাবাদ সন্ধি কোন চনত স্বাক্ষৰিত হৈছিল, কোন মোগল সম্ৰাট কালত এলাহাবাদ সন্ধি স্বাক্ষৰিত হৈছিল। এনেকৈ যিমানখিনি বাকচৰ ভিতৰত ইনফৰমেশ্যন দিয়া আছে এবাৰ হ'লেও চাই যাবা। ছ'চিয়েল চায়েন্সৰ এইবোৰ বস্তু হৈছে মেইন। তোমালোকে অকল মুখস্থ কৰি গ'লে বৰ্তমানৰ সময়ত তোমালোকে পৰীক্ষাত গোটেইখিনি এনচাৰ কৰিব নোৱাৰিবা, সময়ো নাপাবা মুখস্থ লিখি। ঠিক আছে, তাৰপিছত এনেকৈ চোৱা, এনেকৈ প্ৰতিটো বাকচত বহুত ইম্পৰ্টেণ্ট কথা লিখা আছে। এনেকৈ চনবোৰ চাবা, কোনটো চনত কি কৈছে। ঠিক আছে, তাৰপিছত এনেকৈ বাকচৰ ইনফৰমেশ্যনখিনি পঢ়াৰ পিছত এইখিনি মই তোমালোকক দাগ দি দিছোঁ, তোমালোকে নিজে স্ক্ৰীনশ্বট মাৰি এবাৰ ৰিডিং কৰি ল'বা। নেক্সট আমি কি কৰিম এতিয়া? নেক্সট তোমালোকৰ এই বাকচৰ ইনফৰমেশ্যনখিনি যেতিয়া পঢ়া হ'ব, পঢ়া হোৱাৰ পিছত তোমালোকে ডাইৰেক্ট কি কৰিবা? ডাইৰেক্ট একেবাৰে পাৰ্টৰ শেষত আহিবা তোমালোকে। ইয়াত চোৱা, ইয়াত কি দিছে? স্বদেশী আন্দোলন। স্বদেশী আন্দোলনটো কি হয়? মূল আলোচ্য বিষয় হয়। ইয়াৰ বিষয়ে তোমালোকে জানি ল'বা। ইয়াত বহুতো চন দিয়া আছে, এবাৰ হ'লেও চাবা। তাৰপিছত এনেকৈ যেতিয়া তোমালোকৰ পাৰ্টটো পঢ়া হ'ব, পাৰ্টৰ শেষত যাবা একবাৰে। পাৰ্টটো যেতিয়া শেষ হ'ব, পাৰ্টৰ শেষত তোমালোকে দেখা পাবা, এক মিনিট, স্বদেশী আন্দোলনৰ অৱদান, এইবিলাক তোমালোকে পঢ়িব লাগিব। মানে মূল আলোচ্য বিষয়ত যিমানখিনি বস্তু আছে গোটেইখিনি পঢ়িব লাগিব। গোটেইখিনি বস্তু মূল আলোচ্য বিষয়ৰ গোটেইখিনি বস্তু বুজি লোৱাৰ পিছত তোমালোকে বাকচৰ ইনফৰমেশ্যনখিনি পঢ়িবা। তাৰপিছত কিতাপৰ মাজত থকা চন নামখিনি এবাৰ ৰিডিং কৰি ল'বা। আৰু তাৰপিছত কি কৰিবা? পাঠৰ লাষ্টত দিয়া থাকিব তোমালোকৰ মূল কথা। গোটেই পাঠটো যে তোমালোকে পঢ়িলা, এই পাঠত কি কি মূল বিষয়বস্তু আছে, মূল কথা কি আছে, এই মূল কথাখিনি যদি তোমালোকে ভালকৈ ৰিভিজন কৰি যোৱা, ইয়াৰ পৰাও তোমালোকে প্ৰশ্ন উত্তৰ কৰিব পাৰিবা। যেনেকৈ প্ৰথমত কি দি আছে? ভাইচৰয় লৰ্ড নেথেলিয়ান কাৰ্জনৰ শাসনকালত সংঘটিত বংগপ্ৰদেশৰ বিভাজন ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ ঘটনা। তাৰপিছত কি দি আছে? বংগপ্ৰদেশক এজন লেফটেনেণ্ট গভৰ্ণৰে শাসন কৰিব নোৱাৰাৰ অজুহাত দেখুৱাই ঢাকা, চট্টগ্ৰাম আৰু ৰাজশ্বাহী এই তিনিটা সংমণ্ডল প্ৰদেশখনৰ পৰা বিচ্ছিন্ন কৰিছিল। তিনিটা সংমণ্ডল সৰ্বমুঠ ইমান বৰ্গমাইল এলেকা অসমৰ লগত সংলগ্ন কৰি পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখন গঠন কৰা হৈছিল। এই তিনিটা সংমণ্ডল মনত ৰাখিবা, ঢাকা, চট্টগ্ৰাম আৰু ৰাজশ্বাহী। তাৰপিছত কি আছে? পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ ৰাজধানী ক'ত আছিল? ঢাকাত স্থাপন কৰা হৈছিল। তোমালোকে দেখা পাইছা গোটেই ইম্পৰ্টেণ্ট বস্তুখিনি ইয়াত আছে। সেইকাৰণে তোমালোকে মূল কথা যিমানখিনি আছে প্ৰত্যেকটো ছ'চিয়েল চায়েন্সৰ পাঠত মূল কথাখিনি তোমালোকে এবাৰ হ'লেও গোটেইখিনি ৰিভিজন কৰি যাবা। ইয়াত মেইন বস্তুখিনি তোমালোকক দিয়া আছে, এইখিনি পঢ়িলে পাঠটো তোমালোকৰ অলমষ্ট হৈ যাব। আৰু ইয়াত এটা আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু আছে যে 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে বংগদেশ পুনৰ একত্ৰীকৰণ, অৰ্থাৎ এই বংগ যে বিভাজন কৰিছিলে, কিন্তু এটা সময়ত এই বংগ আকৌ এক কৰিছিলে। কেতিয়া কৰিছিলে? 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ তাৰিখে দিল্লীত এই ঘোষণা কৰিছিলে যে আজিৰ পৰা বংগ আৰু বিভাজন নাথাকে, একত্ৰীকৰণ কৰা হৈছিল। ভাৰতবৰ্ষৰ ৰাজনীতি কলিকাতাৰ পৰা দিল্লীলৈ স্থানান্তৰ কৰা হয়। এইটোও মনত ৰাখিবা তোমালোকে, কোন চনত কলিকাতাৰ পৰা দিল্লীলৈ ৰাজধানী স্থানান্তৰ কৰা হৈছিল? 1911 চনত। আৰু 3 নম্বৰ পইণ্ট হ'ল অসম মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত হয়। 4 নম্বৰত কি আছে? অসমৰ ৰাজধানী শিলংলৈ পুনৰ স্থানান্তৰিত কৰা হয়। এই লাষ্টৰ পইণ্টটো ইম্পৰ্টেণ্ট হয়। ইয়াত 4টা যে পইণ্ট দিয়া আছে, 4টাৰ পৰা যিকোনো এটা অহাৰ সম্ভাৱনা আছে।
তাৰপিছত দি আছে বংগভংগৰ প্ৰতিশ্ৰুতিত অসমৰ ৰাজধানী শিলঙৰ পৰা ঢাকালৈ স্থানান্তৰ কৰা হৈছিল। এনেকৈ পাঠৰ মূল কথা, মূল আলোচ্য বিষয় আৰু পাঠৰ মাজত থকা চন আৰু নামখিনি তোমালোকে যদি এবাৰ ভালকৈ ৰিভিজন কৰা আৰু তোমালোকৰ আগত যি পঢ়া আছিলে সেইখিনি বাৰে বাৰে ৰিভিজন কৰি থাকা আৰু অনুশীলনীত থকা শৰ্ট কুৱেশ্যনছ তোমালোকে গোটেইখিনি ভালকৈ চাবা। ঠিক আছে, এই মূল আলোচ্য বিষয় আৰু তোমালোকৰ পাঠৰ মূল কথা পঢ়িলে অলমষ্ট তোমালোকৰ সকলোখিনি প্ৰশ্ন তোমালোকৰ হৈয়ে যাব, অকল এবাৰ চাই যাবা। আৰু মূল আলোচ্য বিষয়ৰ লগত যিমানখিনি প্ৰশ্ন মিল খাব গোটেইখিনি ভালকৈ পঢ়িবা। যেনেকৈ তোমালোকে চাবা তলত প্ৰশ্ন আছে যে স্বদেশী আন্দোলনৰ 3টা ফলাফল উল্লেখ কৰা। আমাৰ পাঠৰ ওপৰত যে মূল আলোচ্য বিষয় আছিল তাতো কিন্তু এই পইণ্টটো আছিলে যে স্বদেশী আন্দোলনৰ ফলাফল, অৰ্থাৎ তোমালোকৰ পৰীক্ষাত ফলাফল অহাৰ সম্ভাৱনা আছে। 2-3টা তোমালোকে পঢ়ি যাবা, পাঠত ডাইৰেক্ট পইণ্ট টু পইণ্ট লিখি দিয়া আছে। স্বদেশী আন্দোলনৰ 3টা অৱদান, এনেকৈ বস্তুখিনি তোমালোকে ভালকৈ যদি পঢ়ি যোৱা এবাৰ এই 3 দিনত বহুত বেছি সময় নালাগিব। তোমালোকে ওপৰে ওপৰে এবাৰ ছ'চিয়েল চায়েন্সৰ অনুশীলনীৰ শৰ্ট কুৱেশ্যনছ, মূল কথাৰ বস্তুখিনি, তাৰপিছত পাঠৰ ভিতৰত থকা চন আৰু নামখিনি আৰু মূল আলোচ্য বিষয়ত কি কি আছে সেইখিনি বস্তু নিজে নিজকে এবাৰ প্ৰশ্ন সুধি নিজে নিজে বস্তুখিনি এবাৰ ৰিভিজন কৰি গ'লে যে তোমালোকে এই বস্তুখিনি বুজি পাইছানে নাই যে মূল আলোচ্য বিষয়ত কি কি আছে। এনেকৈ পঢ়ি গ'লে তোমালোকৰ পৰীক্ষা 100% ভাল হ'ব। এটাও প্ৰশ্ন তোমালোকে এৰি থৈ আহিব নালাগিব। আৰু তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। অহাকালিৰ পৰা তোমালোকে কোনবিলাক পাঠৰ পৰা বেছি প্ৰশ্ন আহে, কোনবিলাক টপিকৰ ওপৰত দীঘল প্ৰশ্ন বেছি সোধে, আমি ডাইৰেক্ট কমন প্ৰশ্ন অহাকালি আলোচনা কৰিম। এই 3 দিনত কেনেকৈ পঢ়িলে তোমালোকে 100% কভাৰ কৰিব পাৰিবা সেইটো এটা স্মাৰ্ট ৱেত আমি অহাকালিৰ পৰা আৰম্ভ কৰিম। তোমালোকে আজি জাষ্ট শিকিলা কেনেকৈ ছ'চিয়েল চায়েন্সখিনি এই 2 দিনত 3 দিনত ৰিভিজন কৰিব পাৰা। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। ধন্যবাদ।